না আপনার নিজে কাকো দিব নাই, অকল বিজেপিয়ে ভোট দিয়া মানুষ বাছি বাছি পেলাম যেখানে কি রাজনীতি কৰিব আছে নে কি কৰিব আছে, যদি দিয়ে সকলকে দিয়ক, আর নিদিলে কাকো দিব নোৱাৰিব, বন্ধ কৰি দিয়ক। বাছনি কৰিলে আপোনালোকে কেলে দিলে কাকো দিব নোৱাৰিব। কোনে বনাইছিলে লিষ্টটো বিচাৰক, আপোনাৰ ডিচি অফিচ বুলি কয় এনেকে নিলে নহব না। নহলে আমি চৈ নৈত পেলাই দিম, এইখিনি গোটেই নদী আছে, ওচৰতে নদী আছে, আমি পেলাই দিম ইয়াতে। বন্ধ কৰি দিয়ক এইবিলাক, এনেকে এঘক দিব এঘক নিদিব, বিজেপি ছাপৰ্টাৰ মানুহবিলাকক দিয়া আপোনালোকে কেলে দিয়ে, সেইটো বেজি হৈছে না। এই বিপদৰ সময়ত আপোনালোকে এনেকুৱা কেলে কাম কৰিছে।